2024 চনৰ মোৰ প্ৰথমটো ঘৰ এক মাহৰ আগত আপোনালোকৰ আগত এটা পৰিয়াল মই চিনাকি কৰাই দিছিলোঁ এটো হৈছে হে পৰিয়ালটো আৰু তেওঁলোকৰ অৱস্থা দেখুৱাইছিলোঁ যে কি ধৰণে তেওঁলোকে নিজৰ জীৱন পাৰ কৰি আছে বুলি কিন্তু এক মাহৰ পাছতে তেওঁলোকৰ এই ঘৰটো বৰ্তমান বনাই থকা হৈছে এই গুটে মাটিডখৰ আমি কেনেকৈ ইউটিলাইজ কৰিলোঁ এডখৰত আগতে ভেটি নাছিল এতিয়া এফলে ভেটি দিয়া হ'ল এফলে এখন গেট আহিবলৈ বাকি আছে মানে দৰজা গেট আৰু লাগে গেটখন প্ৰয়োজন হ'বই তাৰ পাছত দুটামান চেঞ্জেছ কৰা হ'ব আৰু ঘৰটো ধৰি লওক এতিয়াও আধাখৰীয়াই হৈ আছে কাৰণ এফলে বাৰান্দাখন আহিবলৈ বাকি আছে দেই এফলে বাৰান্দাখন আহিবলৈ বাকি আছে এফলে দাদাজনে টিংপাত বৰ্তমান লগাই আছে এফলে টিংপাত লগাই থকা হৈছে আৰু পাকঘৰটো এক্সট্ৰাকে এনেকৈ ওলাই থাকিব আৰু বাৰান্দাখন আৰু আগলৈ আহি যাব এতিয়া আহিলে ঢাপলিখন মানে ঢাপলিখন বনাই থকা হৈছে তেওঁলোকে এফলে ৰেডি কৰি ৰাখিছে কিন্তু এফলে দেখিলোঁ যে অলপ পুৰণা বাঁহ আছে সেইকাৰণে কৈছোঁ যে ঢাপলিখন আকৌ নতুনকৈ বনাবলৈ ইয়াতে বাঁহ আছে ইয়াৰ পৰা বাঁহ কাটি পেলাই ঢাপলিখন যাতে নতুনকৈ বনাই দিয়ে ঘৰটো যদি দীঘলটো ক'বলৈ যাওঁ ঘৰৰ দীঘলটো হৈছে 20 ফুট আৰু বহল হৈছে 12 ফুট মই আউলা জোখকেইটা কোৱা নাই ঘৰৰ যোনটো মেইন জোখ সেইকেইটাহে কৈছোঁ দেই এফলে দুখন দৰজা আহিব এফলে এখন দৰজা সেইফলে এখন দৰজা এফলে আহি যাওক এতিয়া তাৰপিছত এইফালে আৰু এখন দৰজা আহিলে দেই ভিতৰলৈ চাওক এফলে আৰু এখন দৰজা এতিয়া দৰজা হৈ পেলাই ধৰি লওক কোনটো পাকঘৰ হ'ব বা ক'ত থাকিব সেইটো তেওঁলোকে নিজে ডিচাইড কৰি ল'ব এইটো জাষ্ট দেখুৱাই দিছোঁ আৰু যে দুটা ৰুম এনেকৈ ভাগ কৰা হৈছে আপোনালোকে আগৰ ঘৰটোতো একো ধৰণৰ বস্তু দেখা পোৱা নাছিল চাগে আৰু এতিয়া বৰ্তমান নাই কিন্তু এনেকুৱাকৈ বেছি দেৰি নাথাকে কাৰণ তেওঁলোকৰ বাবে কিবা না কিবা আনিবলৈ গৈ আছে আমি প্ৰথমতে বস্তুখিনি লৈ আনো বলক শিৱসাগৰত প্ৰথমবাৰ বজাৰ কৰিবলৈ আহিছোঁ বজাৰ মানে কি আৰু যি ইটো সিটো লৈ থাকোঁ যে সেয়াই বজাৰ এতিয়া শিৱসাগৰত কি লৈছোঁ এবাৰ দেখুৱাই দিছোঁ যিহেতু পৰিয়াল ডাঙৰ সেইকাৰণে এখন 4 ফুটৰ বিচনা লোৱা হৈছে ভাল কোৱালিটি অলপ লাষ্টিং কৰিব বুলি ভাবিছোঁ আৰু সেইকাৰণে এখন লৈছোঁ এনেকুৱা এখনে প্ৰায় দি থাকোঁ আৰু লগতে এইফালে ব্লেংকেট লোৱা হৈছিলে ব্লেংকেটৰ লগতে বেডশ্বীটৰ পৰা আদি কৰি কিবা কিবি আৰু বিচনাৰ প্ৰয়োজনীয় বস্তু কিছুমান দুখন ব্লেংকেট ল'বলগীয়া হৈছে যিহেতু ডাঙৰ পৰিয়াল সেইবাবে বাকী আৰু দুটামান বস্তু চাবলগীয়া আছে বেলেগ এখন দোকানলৈ গৈ পেলাই চাবগৈ লাগিব আৰু বাকী বস্তুখিনি থেংক ইউ এডাল মই অলপ কাৰোবাক চিনাকি কৰাই দিওঁ স্কুল এখন দেখিলোঁ থানুৰাম গগৈ মেমৰিয়েল হায়াৰ ছেকেণ্ডেৰী স্কুল দেখিলোঁ এয়া চাওক ষ্টুডেণ্টছ এইয়া ওপৰৰ পৰা চিঞৰি আহিছে আপোনাৰ ভিডিঅ' চাই ভাল লাগে বোলে ক্লাছ 9 বঢ়িয়া এইয়া ইয়াত 4 ফুটৰ এখন ইয়াৰ পৰা টুচকো লৈ লোৱা হ'ল তাৰপিছত গাৰু লৈ লোৱা হ'ল গাৰু এইফালে সেইখিনি গাৰু লৈ লোৱা হ'ল আৰু আমাৰ বাহন চাওক আহি গ'ল এইখন হৈছে বাহন আজি শিৱসাগৰৰ পৰা বস্তু ল'লোঁ আৰু ইয়াত গোটেইখিনি ইয়াতে তুলি দিলোঁ আৰু এইফালে টুচক আহি গ'ল টুচক বেডশ্বীট গাৰু কভাৰৰ পৰা আদি কৰি গোটেইখিনি ইয়াত সোমোৱা হৈ গ'ল এতিয়া আমি ৰেডি যাবলৈ কিয় দি লাগিব 35 মিনিট খুৱাই দিব সদায় বেলেগ বাহনত অহা যোৱা কৰি থাকোঁ আজি অটত মানে টেম্পোতে অহা যোৱা কৰিছোঁ এই দাদাৰ লগতে এতিয়া আমি গৈ আছোঁ কালুগাঁৱলৈ শিৱসাগৰৰ পৰা টাউনৰ পৰা মানে কিন্তু বস্তু এটা দেখুৱাই লওঁ একদম বহু ঘৰত আছোঁ মানে একদম আল্টিমেট বস্তু এটা দেখা পালোঁ এইফালে চাওক দেখা পাইছেনে নাই পোৱা নাজানো কিন্তু হাঁহ চাওক ইয়াত যিমানডোখৰ এৰিয়া দেখা পাইছে গোটেই এৰিয়াডোখৰতে মানে হাঁহ ভৰ্তি এইবোৰ চাওকচোন কিবা এটা আনিছিলোঁ চাবলৈ নোযোৱা নেকি দাদাজন গৈ আছে দেখোন বলা বা পাৰিবা নাই এখন ধৰিবলৈ পাৰিবা এই পাৰিবা একাল কেল নোৱাৰিবা ন অকলে নোৱাৰিবা বহুত গধুৰ হয় আৰু কোনে ধৰিবা ধৰা সৰু বা বডি বিল্ডাৰ হ'ব লাগিব বা সঁচাকৈ লৈ যাব পাৰিছে দেই ল'ৰাকেইটাই বা কোনোবা এইটো খোলা বা আৰু আছে কিবা কিবি তাত চাই খোলা এইকেইটা কি হয় এইকেইটা কি হয় কোৱা বা খাব নাই খাব তোমাৰ নামটো কি কৈছিলা নমস্কাৰ মোৰ নাম আছে শান্তনু গগৈ তোমাৰ কি কৈছিলা নমস্কাৰ মোৰ নাম আছে অনুৰাগ গগৈ আৰু পোৱালিৰ নাম কি হয় নয়নমণি গগৈ এতিয়া গৃহস্থ পাই সুধো যে কোনটো কি ৰুম কৰিব এতিয়া কোনটো কি ৰুম কৰিব ভাবি আছো এইটো বাহিৰ ৰুম কোৱা হ'ব আৰু এইটো শোৱা ৰুম বাহিৰ ৰুমতে ল'ৰা পঢ়িব আৰু শোৱা ৰুম এই শোৱা ৰুমৰ কাষে দি এনেকৈ ঘূৰি এইটো পাকঘৰ হ'ব এইফালে পাকঘৰ আহি যাব আগতকৈ মোৰ বহুত ভাল লাগিছে কেলৈ এনেকৈ আগৰ আমাৰ পৰিস্থিতিটো চাই ভাল লগা নাছিলে এতিয়া ধৰি লওক তোমালোকে সহায় কৰি দিলে এইখিনি বৰ ভালেই হ'ল আৰু মইতো হাজিৰা কৰি ধৰি লওক কিমানখিনি মই গাঁৱত হাজিৰা কৰিতো ঘৰটো বৰ পটককৈ কৰিব নোৱাৰোঁ সহায় কৰি দিলে বিচনাখন ফিটিং কৰিবলৈ আৰু আমাৰ এতিয়া বিচনা একদম ৰেডি ঘৰৰ পৰা আহিছিলোঁ ট্ৰেইনত কাৰণ ঘৰৰ পৰা বহুত দূৰ বাইক চলাবলৈ মন নাই সেই আহিলোঁ হয় কিন্তু যাবলৈ হ'ল কি ট্ৰেইন কেঞ্চেল গম নাপাওঁ ট্ৰেইন কেঞ্চেল বুলি এতিয়া কি কৰিম ঘৰ যাবলৈ উপায় নাই এজন বিশেষ ব্যক্তিয়ে ল'বলৈ আহিলে প্ৰাঞ্জল দা জীৱন আৰু সংস্থাপন তেখেতে ডিউটিত আছিলে ডিউটিৰ পৰা ছুটি হ'ল ছুটি হোৱাৰ পাছতে যেতিয়া ফোন কৰিলোঁ লগালগ আহিলে বহুত বহুত ধন্যবাদ তেখেতে নহা হ'লে আজি ফচি থাকিলোঁ হ'লে ইয়াতে ধন্যবাদ বহুত ধন্যবাদ
আপোনাক এই প্ৰজেক্টটো কেনেকুৱা লাগিছে এইটো মজা লাগিছে এইটো ষ্টাইলটো বৰ ধুনীয়া হৈছে চাগে একদম মানে পুৰা পাৰফেক্ট ঘৰ আৰু মানে তোমাৰ সোমোৱা দুখন দৰ্জা একদম ধুনীয়া লাগিছে আৰু আহিব চাগে ইয়াত কিবা আৰু এটা পাকঘৰ আহিব পাকঘৰ আহিব বাৰান্দা আহিব কিন্তু একদম ধুনীয়া বনাইছে কামটো ভাল হৈছে ঠিকে আছে একদম দেখি ভাল লাগিছে সঁচাকৈ ছেটিছফাইং ঘৰটো বাৰু ময়ো ভাল পাইছোঁ ধুনীয়াকৈ ফিট এণ্ড ফিনিচিং মানে ফিট এণ্ড ফিনিচিং বুলিয়ে কৈছে ধুনীয়া লাগিছে এতিয়া আপোনালোকে জনাব কেনেকুৱা লাগিছে ঘৰখন চাই পেলাই এনেকুৱা 2024ত বহুত কেইখন ঘৰ বনাবলৈ গৈ আছোঁ কিমান কেইখন নাজানো এটা টাৰ্গেট থাকিব সেই টাৰ্গেটটো সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম যোৱাবাৰ ভাবিছিলোঁ যে 1 মাহত 3খনকৈ বনাম বুলি কিন্তু ইমানো উজু নহয় তেতিয়া গম পালোঁ যে ঘৰ বনোৱাটো একদম সহজ কথা নহয় বহুতখিনি কথা আহি পৰে কিন্তু এই বছৰ ভাবিছোঁ যে 50টা ঘৰৰ টাৰ্গেট লৈছোঁ মানে মিনিমাম 50টা মিনিমাম নহয় মেক্সিমাম 50টা চেষ্টা কৰিম যে বছৰেকৰ শেষত মানে 2024ৰ শেষৰলৈকে 50টা ঘৰ যাতে বনাব পাৰোঁ যিসকলৰ একদম প্ৰয়োজনীয় তেওঁলোকৰ কাৰণে অকল তেওঁলোকৰ কাৰণে একদম চাই চিৰি চব ভেৰিফিকেশ্যন কৰি চব ডিটেইল লৈ পেলাই অকল তেওঁলোকৰ বাবে আমি 50টা টাৰ্গেট ল'ম যদি সম্পূৰ্ণ হয়গৈ নিজৰে বহুত ভাল লাগিব নতুন বছৰ সকলোৱে নতুন নতুন পৰিকল্পনা লৈ পেলাই কাম কৰিব আৰু তেনেধৰণত মোৰো কিছুমান ধৰি লওক এইম লৈ পেলাই গোটেই বছৰটো কাম কৰিম বুলি ভাবি ৰাখিছোঁ অকল ঘৰ বনোৱাই নহয় বহুত বিভিন্ন ধৰণৰ কাম কৰিম বুলি ভাবি আছোঁ যে গছপুলি ৰোৱাৰ পৰা আদি কৰি জীৱ জন্তু যোনখিনি কাম কৰি আছোঁ তাৰপাছতে ধৰি লওক আৰু বেলেগ বেলেগ নতুন নতুন প্ৰজেক্ট হাতত ল'ম সেই গোটেই প্ৰজেক্টখিনি এই বছৰতে মানে ভালেমানখিনি কমপ্লিট কৰিবলৈ চেষ্টা কৰিম আপোনালোকে যেনেকৈ মোক ইমান মৰম দিছে আপোনালোকৰ এই মৰমবিলাক মোক দি থাকিব বুলি মই আশা কৰিছোঁ আৰু আপোনালোকে মোক যিমান ধৰি লওক বিশ্বাস কৰিছে এই বিশ্বাস মই কেতিয়াও ভাঙিবলৈ নিদিওঁ আৰু এনেধৰণত যি কাম কৰি গৈ আছোঁ এই কামটোৱে সদায় কৰি গৈ থাকিম আৰু আকৌ এবাৰ ক'ম আপোনালোকে গৌৰৱ কৰিব যে এজন ল'ৰাৰ ভিডিঅ' মই চাওঁ বুলি মোক শুবলৈ দিবি না মই আজি থাকিম তেনেহ'লে এয়াই আছিল মোৰ নতুন বছৰৰ নতুন নতুন ঘৰ কিন্তু ঘৰখন সম্পূৰ্ণ হোৱা নাই আকৌ আহিম নাহিম নাজানো তেওঁলোকে এতিয়া ঘৰ লোৱাত মাতে নেমাতে নাজানো কাৰণ হয় নাই এতিয়া বাকী দেখা যায় কি হয় কি নহয় মাতিব দিয়ক যেতিয়া আজি আপোনালোকে জনাব যে ঘৰ লোৱা দিনাখন তেওঁলোকে যেতিয়া মাতিব আপোনালোকে আৰু এটা ব্লগ বিচাৰে নাই সেইটো কথা মোক কমেণ্ট ছেকশ্যনত জনাব আৰু এটা লাগে বুলি বা যদিও নালাগে হ'ব দিয়া নালাগিলেও হ'ব বুলি জনাই দিব আৰু এয়াই আছিল আজি মোৰ ব্লগ আৰু আশা কৰিছোঁ আপোনালোকে মোৰ এই ব্লগটো চাই পিনে ভাল পালে সমাপ্ত কৰি দিছোঁ সদায় দৰে সুখী অনুসুখী স্মাইল কৰি দিয়ক পজিটিভ মই সময় গৈ গগৈ পৰিয়ালৰ লগতে চাইনিং অফ